আমাৰ কি বন শাক বুটলা এই বন শাকো এইবিলাক বন দৰৱো হয় এই বহাগ মাহতে বেছি ওলায় বস্তু সেইকাৰণে এতিয়া মানুহে ওলাওঁতে খাই ল' লাগে এইবিলাক ঔষধি গুণ আছে প্ৰতিটো বস্তুতে পদিনা বুলি কয় পদিনা ঘৰতে হৈছে তাৰপৰা চিঙি আঞ্চ তাৰপিছত এইটো মচন্দৰ এইটো এইটো মচন্দৰ কেনেকৈ খাবা এইটো মচন্দৰীটো পাতত দিও খাব পাৰি চাটনি বনায়ো খাব পাৰি এইটো পেটৰ কাৰণে বৰ ভাল আৰু এইয়া তেজ বৃদ্ধি কৰে মানে হিমোগ্ল'বিন বৃদ্ধি কৰে এই মচন্দৰী পাতে সেইকাৰণে ৰিচেণ্টলি তেজ গঢ়ণিৰ মানুহবিলাকে এইবিলাক মচন্দৰী পাত খায় এইটো আকৌ শেৱালি পাত শেৱালি পাত বৰ ঔষধি গুণ আছে শেৱালি পাতৰ ইয়াৰ বৰ বনাই খাব পাৰি দাইলত দি খাব পাৰি কুবলীয়া ক'বলীয়া পাতবিলাক তাৰপিছত এইটো খালে মেলেৰিয়া নহয় বুলি বুঢ়া লোকে কয় আৰু আমি সেইকাৰণে এইটো বছৰত খোৱাই হয় আৰু এতিয়া নতুন নতুন পাত ওলাইছে তাৰ কেইটামান চিঙি আনিছোঁ আমি মই পিছে বৰবলাই খাম মই দেউতাৰ লগত তাৰ এইটো দোৰোণ বন আকৌ দোৰোণ বন মই ঔষধি গুণ বহুত ক'বই নোৱাৰি এইটো মানে দোৰোণ বন পাতত দিওঁ বেছিকৈ খাওঁ তাৰপিছত খাৰ বনাই খাব পাৰি তাৰপিছতে এনেই ভাজি খালেও একো নহয় পাৰি খাবলৈ এইটো অসমীয়া মানুহে খায়েই প্ৰায়ে চিনি পায় এতিয়া মই সেই দৈমনকেইদৰে আনিছোঁ এটাকেইটা বস্তু পুদিনা পাতটো গৰমত আম টেঙাৰ লগত খাবলৈ বৰ ভাল আৰু এইটো গৰমত খালে একদম দেহা হাত পৰি যায় আৰু পুদিনা পাত সেইটোৱে কথা এইটোতো বহুত ঔষধি গুণ আছে এটাইকেইটা বস্তু আজি বনাম বুলি আনিছো আৰু